Hello লগবোৰ গুড মৰ্নিং আজি গোৱালপাৰা এডোখৰ ধুনীয়া জেগাত লৈ যাম আপোনালোকক বলো ৰাস্তাৰ ভিউ নেদেখাকৈ আপোনালোকক দেখালো এই গন্তব্যস্থানৰ ধুনীয়া বিউটিফুল সিন ফাইনেলি গাইজ আহি পালো এই কোণে হৈছে ধুনীয়া ভাল লগা জেগাডোখৰ যেজোখৰ জেগাত শিৱ মন্দিৰ আছে এইখন গোৱালপাৰাৰ এক অন্যতম স্থান অৱস্থিত আপোনালোকে সময় দি দিম যদি আহিব বিচাৰে আহিব পাৰে চাওক ৰাস্তাত ধুনীয়াকৈ বনাইছে চিৰিডোখৰ যদিও অকণমান ওখ হয় না হ'লেও ঠিকে আছে বাৰু কিন্তু চিৰ উঠোতে উঠোতে দেখিলে ভাগৰে লাগিছে মোৰ এনেকৈ অকণমান দুখজমান গৈ পেলাই দেখিলোঁ ৱাও ভাল লগা জেগাডোখৰ এতিয়াহে দেখিছোঁ বহুত কষ্টৰ অন্তত এই খোজকাঢ়ি যোৱা মহাপুৰুষজন দেখিছেনে এইজন ইয়াৰে লোকেল ল'ৰা নাম হৈছে কছাৰী লাষ্ট টাইমত সেৱা চেৱা কাঢ়ি লৈ তলত নমি গৈ থকা সময়ত হাঁহি ধেমালিৰে সৈতে এনেকৈ আৰু এই মিনি ব্লগটো শেষ কৰিলোঁ গুড বাই গাইজ